বন্ধুসকল নমস্কাৰ আজি আপোনালোকলৈ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত সহায় হোৱাকৈ 100টা গুৰুত্বপূৰ্ণ আৰু দৰকাৰী প্ৰশ্ন উত্তৰ লৈ আহিছিলোঁ তেনেহলে বন্ধুসকল দেৰি নকৰো আহক আৰম্ভ কৰো আজিৰ ভিডিঅটো মই প্ৰথমে প্ৰশ্নটো লবলৈ আৰম্ভ কৰিছো তলৰ কোনজন কৰ্ণেলৰ অধীনত স্থায়ী বসবাস ব্যৱস্থাৰ প্ৰচলন হৈছিল উত্তৰ কৰ্ণাৱালিছ প্ৰথম ৰেল লাইন কিমান চনত স্থাপিত হৈছিল উত্তৰ 1853 চনত ভাৰতীয় কাৰখানা আঁচনি কিমান চনত প্ৰচলন হৈছিল উত্তৰ 1881 চনত পভাৰ্টি এণ্ড দ্য আন-ব্ৰিটিছ ৰুল ইন ইণ্ডিয়া কিতাপখন কোনে লিখিছিল উত্তৰ দাদাভাই নৌৰোজী ৰয়তবাৰী ব্যাপাৰ ব্যৱস্থা কিহৰ লগত জড়িত উত্তৰ জমিনদাৰী ব্যৱস্থা ফৰ্ট উইলিয়াম কলেজ কোনে প্ৰতিষ্ঠা কৰিছিল উত্তৰ লৰ্ড ৱেলেছলি স্বামী দয়ানন্দ সৰস্বতীৰ প্ৰকৃত নামটো কি উত্তৰ মূলাশংকৰ আলিগড় আন্দোলন কোনে কৰিছিল উত্তৰ ছাৰ ছৈয়দ আহমেদ খান কুকা আন্দোলন কোনে কৰিছিল উত্তৰ গুৰু ৰাম সিংহ ব্ৰাহ্ম সমাজ প্ৰতিষ্ঠা কোনে কৰিছিল উত্তৰ ৰাজা ৰামমোহন ৰায় কোনজন গভৰ্ণৰ জেনেৰেলে দাস প্ৰথা উঠাইছিল উত্তৰ উইলিয়াম বেণ্টিং কোনখন ঠাইৰ পৰা সামাজিক আৰু ধাৰ্মিক সংস্কৰণ আন্দোলন হৈছিল উত্তৰ বেংগল দ্য চাইণ্টিফিক ছ'চাইটি কোনে উলিয়াইছিল উত্তৰ ছাৰ ছৈয়দ আহমেদ খান আকালি আন্দোলন কেতিয়া হৈছিল উত্তৰ 1921 চনত প্ৰাৰ্থনা সমাজ কোনে প্ৰতিষ্ঠা কৰিছিল উত্তৰ আত্মাৰাম পাদুৰাম তলৰ কোনজনক ফাদাৰ অফ মডাৰ্ণ ইণ্ডিয়া বুলি কোৱা হয় উত্তৰ ৰাজা ৰামমোহন ৰায় দ্য লাষ্ট মোগল কিতাপখন কোনে লিখিছিল উত্তৰ উইলিয়ামছ ডাৰিমপুল দাদাভাই নৌৰোজীৰ মতে স্বৰাজ মানে কি বুজায় উত্তৰ চৰকাৰ ইষ্ট ইণ্ডিয়া এছ'চিয়েশ্যন কোনে প্ৰতিষ্ঠা কৰিছিল উত্তৰ দাদাভাই নৌৰোজী ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম অধিৱেশন ক'ত হৈছিল উত্তৰ মুম্বাই ভাৰতীয় জাতীয় কংগ্ৰেছ কোনে প্ৰতিষ্ঠা কৰিছিল উত্তৰ এলেন অক্টিভিয়ান হোম কোনে ভাৰতীয় সংঘ প্ৰতিষ্ঠা কৰিছিল উত্তৰ সুৰেন্দ্ৰনাথ বেনাৰ্জী ভাৰতীয় জাতীয় কংগ্ৰেছৰ দ্বিতীয় অধিৱেশনখনত কোনে সভাপতিত্ব কৰিছিল উত্তৰ দাদাভাই নৌৰোজী বেংগল বিভাজন কিমান চনত হৈছিল উত্তৰ 15 অক্টোবৰ 1905 চনত ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথমজন মুছলিম সভাপতি কোন আছিল উত্তৰ বদৰুদ্দিন তায়াবজী কোন চনত ভাৰতীয় জাতীয় কংগ্ৰেছ স্থাপিত হৈছিল উত্তৰ 1885 চনত কোন চনত ভাৰতীয় সংঘ স্থাপিত হৈছিল উত্তৰ 1876 চনত কাক গ্ৰেণ্ড অল্ড মেন অফ ইণ্ডিয়া বুলি কোৱা হয় উত্তৰ দাদাভাই নৌৰোজী শ্ৰী অৰবিন্দ আশ্ৰম ক'ত আছে উত্তৰ পুডুচেৰী সদৌ মুছলিম সংঘ কোনে স্থাপিত কৰিছিল উত্তৰ নৱাব ছালিমুল্লাহ খান কোনে বালগংগাধৰ তিলকক ফাদাৰ অফ ইণ্ডিয়ান আনৰেষ্ট বুলি কৈছিল উত্তৰ ভেণ্টাইল চিবল অনুশীলন সমিতি কোনে ঢাকাত স্থাপিত কৰিছিল উত্তৰ বীৰেন্দ্ৰ কুমাৰ বোস মহাত্মা গান্ধীৰ জন্ম কিমান চনত হৈছিল উত্তৰ 2 অক্টোবৰ 1869 চনত মহাত্মা গান্ধীৰ পিতৃৰ নাম কি আছিল উত্তৰ কৰমচান্দ গান্ধী মহাত্মা গান্ধীৰ ৰাজনৈতিক গুৰুজন কোন আছিল উত্তৰ গোপাল কৃষ্ণ গোখলে হৰপ্পা সভ্যতা কিমান চনত আৱিষ্কৃত হৈছিল উত্তৰ 1921 চনত সিন্ধু উপত্যকাৰ সভ্যতাত ঘৰবোৰ কিহেৰে বনাইছিল উত্তৰ ইটাৰে বনাইছিল সিন্ধু উপত্যকাৰ সভ্যতা সমাজে কাৰ লগত বাণিজ্য স্থাপন কৰিছিল উত্তৰ মেছোপটামিয়া সিন্ধু উপত্যকাৰ সভ্যতা কিহত বিখ্যাত আছিল উত্তৰ নগৰ পৰিকল্পনা সিন্ধু উপত্যকাৰ সভ্যতা সমাজত তলৰ কোনটো বস্তু প্ৰসিদ্ধ নাছিল উত্তৰ জিৰাফ
কপাহৰ পৰা বস্ত্ৰ উৎপাদন কৰা প্ৰথাটো ক'ৰ পৰা আৰম্ভ হয়? উত্তৰ ভাৰত। কোনে সিন্ধু উপত্যকা সভ্যতা আৱিষ্কাৰ কৰিছিল? উত্তৰ ছায়াৰাম চাহানী। আৰ্যসকলৰ প্ৰধান খাদ্য কি আছিল? উত্তৰ চাউল আৰু মটৰ মাহ। কোনে সংস্কৃত ব্যাকৰণ ৰচনা কৰিছিল? উত্তৰ পাণিনি। ঋগ্বেদৰ তলৰ কোনখন নদীৰ নাম উল্লেখ নাই? উত্তৰ যমুনা। শ্ৰীমদ্ভাগৱত গীতাত প্ৰথমে কি ভাষাত লিখা হৈছিল? উত্তৰ সংস্কৃত ভাষাত। ভাৰত চৰকাৰে তলৰ কোনখন নদীক ৰাষ্ট্ৰীয় নদী হিচাপে ঘোষণা কৰিছে? উত্তৰ গংগা নদী। ঋগ্বেদৰ সময়ছোৱাত কোনজন ভগৱানক মুখ্য স্থান দিয়া হৈছিল? উত্তৰ ইন্দ্ৰ। সংস্কৃত ব্যাকৰণ ৰচনা কৰা পাণিনিয়ে কিমান সময়ছোৱাত বাস কৰিছিল? উত্তৰ 6ৰ পৰা 5 শতাব্দী। গায়ত্ৰী মন্ত্ৰ কোনে ৰচনা কৰিছিল? উত্তৰ বিশ্বামিত্ৰ। ন্যায়সূত্ৰৰ ৰচক কোন? উত্তৰ আৰ্য গৌতম। আৰ্য শব্দৰ অৰ্থ হ'ল উত্তৰ উচ্চ মান বিশিষ্ট। উপনিষদ কিহৰ লগত জড়িত? উত্তৰ দৰ্শন শাক্ত। যোগ দৰ্শন শাস্ত্ৰ কোনে পুংখানুপুংখভাৱে বৰ্ণনা কৰিছিল? উত্তৰ পতঞ্জলি। গোত্ৰ শব্দটো পোনপ্ৰথমে ক'ৰ পৰা লোৱা হৈছিল? উত্তৰ ঋগ্বেদৰ পৰা। ভগৱান বুদ্ধ কোন স্থানত মৃত্যু হৈছিল? উত্তৰ কুশীনগৰ। বৌদ্ধ চৰিতাখন কোনে ৰচনা কৰিছিল? উত্তৰ অশ্বঘোষ। তলৰ কোনখন ৰাজ্যিক ক্ৰেডেল অৱ বুদ্ধিজিম বুলি কোৱা হয়? উত্তৰ বিহাৰ। প্ৰথম বৌদ্ধিক সংঘ কোনখন নগৰত হৈছিল? উত্তৰ ৰাজগৃহ। সাৰনাথ কোনখন ৰাজ্যত অৱস্থিত? উত্তৰ উত্তৰ প্ৰদেশ। বৌদ্ধৰ জন্ম হৈছিল উত্তৰ লুম্বিনী। তৃতীয় বৌদ্ধিক সংঘ কোন হৈছিল? উত্তৰ পাটলিপুত্ৰ। ত্ৰিপিটক কোন ভাষাত লিখা হৈছিল? উত্তৰ পালি ভাষাত। বৌদ্ধ কোনটো জনগোষ্ঠীৰ লগত জড়িত? উত্তৰ শাক্য। তলৰ কোনজন প্ৰিয়দৰ্শী বুলি কোৱা হয়? উত্তৰ মৌৰ্য ৰজা অশোক। তলৰ কোনখন প্ৰতিষ্ঠানক চাণক্যই শিক্ষাদান কৰিছিল? উত্তৰ তক্ষশিলা। তলৰ কোনজন সন্যাসীয়ে অশোকক বৌদ্ধ ধৰ্মৰ বাবে আগ্ৰহী কৰিছিল? উত্তৰ উপগুপ্ত। মেগাথেনিছ কোনজন ৰজাৰ দূত আছিল? উত্তৰ চেলিকাছ। অশোক কোনটো বংশগত সমাজৰ অন্তৰ্গত? উত্তৰ মৌৰ্য। অশোকৰ দিনত বৌদ্ধিক সংঘ কোন স্থানত হৈছিল? উত্তৰ পাটলিপুত্ৰ। তলৰ কোনজন মৌৰ্য ৰজাই ডেকান জয় কৰিছিল? উত্তৰ বিন্দুসাৰ। নন্দবংশৰ পিছত কোনটো বংশই মগধ ৰাজত্ব কৰিছিল? উত্তৰ মৌৰ্য বংশই। মৌৰ্য বংশৰ ৰাজত্বকালত বিখ্যাত শিক্ষাকেন্দ্ৰ আছিল? উত্তৰ তক্ষশিলা। মুদ্ৰা ৰাক্ষস কোনে লিখিছিল? উত্তৰ ভিশাখা দত্ত। নাটাল ইণ্ডিয়ান কংগ্ৰেছ কোনে স্থাপন কৰিছিল? উত্তৰ মহাত্মা গান্ধী। নাটাল ইণ্ডিয়ান কংগ্ৰেছ কিমান চনত স্থাপিত কৰা হৈছিল? উত্তৰ 1899 চনত। ইণ্ডিয়ান অপিনিয়ন আলোচনীত কিমান চনত প্ৰকাশ হৈছিল? উত্তৰ 1904 চনত। মহাত্মা গান্ধীয়ে কিমান চনত দক্ষিণ আফ্ৰিকালৈ গৈছিল? উত্তৰ 1893 চনত। চম্পাৰণ সত্যাগ্ৰহ কিমান চনত হৈছিল? উত্তৰ 1917 চনত। গান্ধীজীয়ে সত্যাগ্ৰহ আশ্ৰম ক'ত স্থাপন কৰিছিল? উত্তৰ আহমেদাবাদ। লক্ষ্ণৌত কংগ্ৰেছৰ অধিৱেশন কিমান চনত হৈছিল? উত্তৰ 1916 চনত। কুইট ইণ্ডিয়া মুভমেণ্ট কিমান চনত হৈছিল? উত্তৰ 1942 চনত। সল্ট সত্যাগ্ৰহ কিমান চনত হৈছিল? উত্তৰ 1930 চনত। গান্ধী আৰু ইউনৰ মাজত চুক্তি কিমান চনত হৈছিল? উত্তৰ 1931 চনত। পুনা চুক্তি কাৰ মাজত হৈছিল? উত্তৰ গান্ধী আৰু মেকডনাল্ডৰ মাজত। আগষ্ট অফাৰ কিমান চনত লিনলিখুমে আনিছিল? উত্তৰ 8 আগষ্ট 1940 চন। স্বৰাজ দল কোনে প্ৰতিষ্ঠা কৰিছিল? উত্তৰ CR দাস। জালিয়ানৱালাবাগ হত্যাকাণ্ড কিমান চনত হৈছিল? উত্তৰ 13 এপ্ৰিল 1919 চনত। কিমান চনত ৰাওলাট এই আইন পাছ হৈছিল? উত্তৰ 1919 চনত। গান্ধীয়ে কিমান চনত অসহযোগিতা আন্দোলন আৰম্ভ কৰিছিল? উত্তৰ 1920 চনত। কিমান চনত জম্মু কাশ্মীৰ ভাৰতৰ অংগ হৈছিল? উত্তৰ 1947 চনত। ৰাজনীতি বিজ্ঞানৰ পিতৃ হ'ল? উত্তৰ এৰিষ্টটল। তলৰ কোনখন গ্ৰন্থ প্লেটোৱে লিখা? উত্তৰ দ্য লজ। পলিচ শব্দটোৰ অৰ্থ হ'ল নগৰ ৰাষ্ট্ৰ। ভাৰতত প্ৰথমে দ্বৈত শাসন ব্যৱস্থাৰ প্ৰচলন হৈছিল 1919 চনত। পাকিস্তান উইল বি মেড অন মাই ডেড বডি কোনে কৈছিল? উত্তৰ গান্ধীজী। পূৰ্ণ স্বাধীনতা দিৱস পালন কৰা হৈছিল? উত্তৰ 1930 চনৰ 26 জানুৱাৰী।
1942 চনত ভাৰত ত্যাগ আন্দোলন হৈছিল ইয়াৰ মূলমন্ত্ৰ হ'ল কৰিম বা মৰিম তলৰ কোনটো 1935 চনৰ ভাৰত চৰকাৰৰ আইনৰ বৈশিষ্ট্য নহয় উত্তৰ পুনৰ ৰাজ্যৰ পুনৰ গঠন 1947 চনৰ জুলাই মাহৰ 18 তাৰিখে প্ৰথমে ভাৰতে স্বাধীনতা আইন উপস্থাপন কৰিছিল উত্তৰ কমন্স সদনত সংবিধান খচৰা সমিতিৰ অসমৰ প্ৰাৰ্থীজন হ'ল উত্তৰ মহম্মদ সাদুল্লাহ তে বন্ধুসকল আপোনালোকলৈ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত সহায় হোৱাকৈ আজি 100টা প্ৰশ্ন উত্তৰ লৈ আহিছিলোঁ আশা কৰোঁ আপোনালোকক এই প্ৰশ্ন উত্তৰ কেইটাই যথেষ্ট সহায় কৰিব তে বন্ধুসকল আপোনালোকৰ গুৰুত্বপূৰ্ণ সময়কণ মোক দিয়াৰ কাৰণে আপোনালোকলৈ জনালোঁ মোৰ ফালৰ পৰা বহুত ধন্যবাদ